নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আপোনালোকে থাম্বনেইলটো দেখি গম পাইছে চাগে মই আজি কিহৰ ওপৰত ভিডিঅ'টো কৰিছোঁ। হয়, আজি মই ভিডিঅ'টো এটা মেকআপ ৰিলেটেড ভিডিঅ' কৰিছোঁ, য'ত নেকি মই নিউড মেকআপ কৰিম। সো নিউড মেকআপত হয় কি আপোনালোকৰ বেছি হেভি লুক নাহে, এটা চিম্পল লুক আহে, গহীন লুক দেখায়। যিসকলে বেছি হেভি মেকআপ কৰি ভাল নাপায় তেওঁলোকে নিউড মেকআপ কৰিব পাৰে। সো সেইকাৰণে মই ভাবিলোঁ যে নিউড মেকআপটো দিওঁ, কাৰণ বৰ্তমানটো ট্ৰেণ্ডিঙত এইটো চলি আছে, পাৰ্টি বা বিয়া এনিৱেৰ যদি হ'লেও এইটো চলি আছে নিউড মেকআপ। সো ভাবিলোঁ মই নিউড মেকআপৰ এটা ভিডিঅ' বা টিউটৰিয়েল দিওঁ। ইয়াত মই যিমানখিনি পাৰোঁ সিমানখিনি ভালদৰে ষ্টেপ বাই ষ্টেপ বস্তুখিনি দেখাবলৈ ট্ৰাই কৰিছোঁ। ভিডিঅ'টো যথেষ্টখিনি দীঘল হয়, কিন্তু মই কাটি পূৰা একেবাৰে শ্বৰ্ট কৰি দিছোঁ। যিমানখিনি বুজাব পাৰিছোঁ দিছোঁ, বাট আপোনালোকৰ যদি কিবা কুৱেশ্যন থাকে বা কনফিউজ থাকে তেতিয়া আপোনালোকে মোক কমেণ্টত জনাব পাৰে। বিশেষকৈ ছোৱালীসকলৰ বাবে এই ভিডিঅ'টো হেল্পফুল হ'ব, বিকজ চব সময়ত আপুনি এতিয়া মেকআপ আৰ্টিষ্ট নাপাব পাৰে। নিজে জনাটো বেছি দৰকাৰ। চ' নিজৰ এটা আপোনাৰ পইচা খৰচটো বাচি গ'ল, আপুনি বস্তুটো নিজে কৰি ল'লে, নিজৰ লুক নিজে বনাই ল'লে। তো নিজে জানিলে নিজৰ কাৰণেই ভাল। চ' সেইকাৰণে মই ভাবিলোঁ আপোনালোকৰ কাৰণে যাতে হেল্পফুল হয় ভিডিঅ'টো। যদি ভিডিঅ'টোৰ পৰা আপোনালোকৰ অলপ হ'লেও হেল্পফুল হয় আৰু যদি কিছুমান কনফিউজ থাকে দেন কমেণ্ট কৰিবই, তেতিয়া মই নেক্সট ভিডিঅ'ত আপোনালোকক আৰু ভালকৈ বস্তুখিনি বুজাই দিবলৈ মই ট্ৰাই কৰিম। সেইবাবে নেক্সট ভিডিঅ'বোৰ পাবলৈ বেল আইকনটো প্ৰেছ কৰিব আৰু ভিডিঅ'জবোৰ কণ্টিনিউ চাই থাকিবলৈ লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব। দেন ব'লক এতিয়া মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। ফাৰ্ষ্ট অফ অল আমি মনত ৰাখিব লাগিব যে মেকআপ কৰাৰ আগতে আমি ভালদৰে মুখখন ক্লিনজিং, টনিং এণ্ড মইশ্চাৰাইজিং কৰি লোৱাটো বেছি দৰকাৰ, কাৰণ তেতিয়াহে আমাৰ প'ৰ্ছবোৰ খুলি যাব, তেতিয়া আমাৰ মেকআপটো বেছি ধুনীয়াকৈ ফুটি উঠিব। ফাৰ্ষ্ট আমি ৱাইপছ ল'লোঁ, মুখ চাফা কৰিলোঁ, টনিং ইউজ কৰিছোঁ। তাৰপিছতে মই এইটো ইউজ কৰিম চেৰামৰ পাছত ইউজ কৰিম মইশ্চাৰাইজাৰে ভালদৰে মুখখন মাছাজ কৰি ল'ম। তাৰপাছতে আমি ভালদৰে মেকআপটো ষ্টাৰ্ট কৰিম। মই ভালদৰে মুখখন মইশ্চাৰাইজাৰে মাছাজ কৰি ল'লোঁ। এতিয়া আমি ষ্টাৰ্ট কৰিম মেকআপ। আইব্ৰ' ষ্টাৰ্ট কৰিম এতিয়া। আইব্ৰ' আগতে আপোনালোকে এটা কথা মনত ৰাখিব, ফাৰ্ষ্ট আমি আইব্ৰ'ৰ আউটলাইনটো ভালদৰে ড্ৰ' কৰি ল'ব লাগিব। ড্ৰ' কৰাৰ পাছত আমি মাজৰ ভাগটো ভালদৰে ফিল আপ কৰিম। আউটলাইনটো ভালদৰে আগতীয়াকৈ আঁকি ল'লে আপোনালোকৰ আইব্ৰ' দুইটা ছাইডটো মিলোৱাত আপোনালোকৰ সহজ হৈ পৰিব। এতিয়া মই আইব্ৰ' ব্ৰাছ লৈছোঁ। আইব্ৰ' ব্ৰাছেৰে ভালদৰে আইব্ৰ'টো ফিল আপ কৰি দিম। এতিয়া মই ইটো ছাইডো তেনেকৈ একেটা ছেইম প্ৰচেছতে মই ড্ৰ' কৰি ল'ম। আইব্ৰ' আগতে আপোনালোকে এটা কথা মনত ৰাখিব, আইব্ৰ'ৰ লাষ্ট ছাইডটো ডাৰ্ক আৰু ফ্ৰণ্ট ছাইডটো লাইট কৰিব, লাইট শ্বেডো ইউজ কৰিব। মই দেখাই দিছোঁ শ্বেডকেইটা কেনেকুৱাকৈ ইউজ কৰিব আপোনালোকে। এই দুটা শ্বেড, যিকেইটা শ্বেড দেখিছে এই দুটা ফ্ৰণ্টত ইউজ কৰিব, আৰু পাছত যিকেইটা দিছে ডাৰ্কাৰ শ্বেড হয় এই শ্বেডকেইটা আপুনি লাষ্টত ইউজ কৰিব, লাষ্ট যিটো এণ্ডিং হয়। আইব্ৰ' কৰি হোৱাৰ পাছতে আমি এতিয়া প্ৰাইমাৰ ইউজ কৰিম। প্ৰাইমাৰ ইউজ কৰিবলৈ মই এডাল ফ্লেট ব্ৰাছ ইউজ কৰিছোঁ। ফ্লেট ব্ৰাছেৰে প্ৰাইমাৰটো ছেট কৰি ল'ম। এতিয়া মই আই মেকআপটো কৰাৰ আগতে আই বেছটো মই ভালদৰে দি ল'ম। মই বেছটো মিলাবৰ কাৰণে এইটো সৰু ফ্লেট ব্ৰাছ ইউজ কৰিছোঁ। আই বেছটো কৰোঁতে এটা কথা মনত ৰাখিব, আইব্ৰ'ৰ যিটো লোৱাৰ লাইন এৰিয়া আছে সেই লোৱাৰ লাইনটো ভালদৰে ড্ৰ' কৰি ল'ব। ড্ৰ' কৰাৰ পাছত বেছখিনি ভালদৰে মিলাই দিব। মিলোৱাৰ পাছত আপোনালোকে চাব কিমান ধুনীয়াকৈ ভালদৰে আইব্ৰ'টো আপোনাৰ হাইলাইট হ'ব।
এতিয়া মই ব্লেণ্ডাৰে ভালদৰে বেজটো পুট কৰি ল'ম। বেজটো ছেট কৰিবলৈ ছেটিং পাউডাৰ ইউজ কৰিম। এতিয়া মই আই মেকআপৰ বাবে 3ডাল ব্লেণ্ডিং ব্ৰাছ লৈছোঁ। লগতে মই কোনকেইটা শ্বেডো ইউজ কৰিছোঁ সেইকেইটা আপোনালোকক ভালদৰে দেখাই দিছোঁ। এতিয়া মই এডাল সৰু ব্লেণ্ডিং ব্ৰাছ লৈছোঁ যিটো ক্ৰিজ লাইনটো ড্ৰ কৰিবলৈ ভাল হয়। ফাৰ্ষ্ট মই লাইট শ্বেডটো ইউজ কৰিম ক্ৰিজ লাইনটো বনাবলৈ। ক্ৰিজ লাইনটো কৰি লোৱাৰ পাছত মই ডাৰ্ক শ্বেডলৈ যাম। তাৰপাছতে মই সেইটো শ্বেডতকৈ অলপ ডাৰ্কাৰ শ্বেড এটা লৈছোঁ যিটো ভালদৰে ব্লেণ্ড কৰিম আৰু ব্লেণ্ডিং কৰি আপুনি ৰাউণ্ড ম'শ্যনত আউটাৰ কৰ্ণাৰৰ পৰা ইনাৰ কৰ্ণাৰলৈ ভালদৰে ব্লেণ্ড কৰিব। এটা কথা আপোনালোকে মনত ৰাখিব, শ্বেডকেইটা যাতে বেছি ডাৰ্ক হৈ নাযায় আউটৱাৰ্ড ছাইডলৈ আৰু বেছি যাতে ডাৰ্ক হৈ নাযায় ইনৱাৰ্ড ছাইডলৈ ডাৰ্ক কৰিব লাগিব। যিহেতু কেমেৰা ব্ৰাইটনেছৰ কাৰণে গম পোৱা নাই মই শ্বেডটো ভালদৰে আপোনালোকক দেখাই দিছোঁ বেক কেমেৰা কৰি। তাৰপাছতে মই এই দুটা ডাৰ্ক শ্বেড মই আই লিডত ইউজ কৰিম। এডাল ব্লেণ্ডিং ব্ৰাছ লৈছোঁ আগৰ তলতকৈ অলপ ডাঙৰ। কালাৰ দুটা ভালদৰে মিক্স আপ কৰি ল'ম। ভালদৰে মিক্স আপ কৰি লোৱাৰ পাছত এইটো আই লিডটোত মই ভালদৰে ব্লেণ্ড কৰি দিম। আৰু এই আই লিডটোতে আমি শ্বেডটো ডাৰ্কাৰ শ্বেডকেইটা বেছি ডাঠ কৰিব লাগিব। তাৰপিছত মই বেলেগ এটা শ্বেডৰ পৰা ব্ৰাউন শ্বেডটো ইউজ কৰিম যিটো অলপ ডাৰ্ক হয়। ডাৰ্ক শ্বেডটো মই ইউজ কৰিম আই লিডত যাতে বেছি ডাৰ্ক দেখে লিডটো। লগতে মই ব্লেক শ্বেডটো ব্ৰাউনৰ লগত মিক্স আপ কৰি ল'ম। মিক্স আপ কৰি লগাম যাতে অলপ ব্ৰাউন শ্বেডটো অলপ ডাৰ্ক হৈ যায়। এইটো আপোনালোকে দেখিছে আউটকামটো। এতিয়া মই লাইনাৰ ইউজ কৰিম। লাইনাৰটো ভালদৰে ড্ৰ কৰি ল'ম। অলপ উইং লাইনাৰ কৰিছোঁ, উইংটো বনাইছোঁ। লাইনাৰটো হৈ যোৱাৰ পাছতে এতিয়া মই মাস্কাৰা ইউজ কৰিম। মাস্কাৰাৰ পাছতে আমি ইউজ কৰিম এতিয়া আইলেছ। লেছটো ভালদৰে গাম লগাই ল'ম। আইলেছ গামটো লগোৱাৰ পাছত অলপ শুকাবলৈ দিম। শুকোৱাৰ পাছতে ভালদৰে লেছটো চকুত যাতে লগাই লওঁ। এতিয়া মই কাৰেক্টাৰ ইউজ কৰিম য'ত মই আণ্ডাৰ এৰিয়াবোৰ আৰু পিগমেণ্টেড এৰিয়াৰ লগতে যিবোৰ ডাৰ্ক স্পট আছে ডাৰ্ক স্পটবোৰত মই কাৰেক্টাৰ ইউজ কৰি দিওঁ। ইয়াত আমি যিটো অৰেঞ্জ কালাৰ কাৰেক্টাৰ থাকে সেইটো কাৰেক্টাৰ ইউজ কৰিব লাগিব। কাৰেক্টাৰখিনি এতিয়া আমি ভালদৰে ব্লেণ্ডাৰে ব্লেণ্ড কৰি ল'ব লাগিব। তাৰপাছতে মই বেজ ইউজ কৰিম। বেজটো মই ভালদৰে বনাই ল'লোঁ। নিজৰ স্কিন টোনটোৰ লগত মিলা বেজটো আপুনি সদায় ইউজ কৰিব। ফাৰ্ষ্ট মই এতিয়া আণ্ডাৰ বেজটো লগাই লওঁ। তাৰপাছতে হোল মুখখনতে মই বেজটো ভালদৰে লগাই ল'ম। ইয়াত মনত ৰাখিব আইব্ৰ' লাইনটো আউটলাইনটো যিটো আউটাৰ লাইন আছে সেই আউটাৰ লাইনটো বেজটো যাতে ভালদৰে ড্ৰ কৰি লয়। আপুনি সদায় বেজ মানে ফাউণ্ডেশ্যনৰ টোনটো সদায় আপোনাৰ স্কিন টোনটোৰ লগত মিলা টোনটোহে লগাব। এতিয়া মই ভালদৰে ব্লেণ্ডাৰে ডেপ কৰি ল'ম। ডেপ কৰি ফাউণ্ডেশ্যনখিনি পুট কৰি ল'ম। আপোনালোকে ভালদৰে ব্লেণ্ডাৰে বেজটো ডেপ কৰি ল'ব। ডেপ কৰি ল'লে আপোনালোকৰ লাষ্ট যিটো লুক আহিব বহুত স্মুথ আহিব।
এতিয়া মই হাইলাইট এৰিয়াবোৰ হাইলাইট কৰি ল'ম, আণ্ডাৰ আই, নোজ, আপাৰ লিপছ, চিন আৰু এইটো ফৰহেড। এতিয়া মই ভালদৰে ব্লেণ্ড কৰি ল'ম, ভালকৈ ডেপ কৰিম যাতে বস্তুটো ভালদৰে পুট হৈ যায়। এতিয়া মই কণ্টুৰিং কৰিম। ফাৰ্ষ্ট মই নোজ কণ্টুৰিং কৰিছোঁ, নোজ কণ্টুৰ কৰাৰ পিছত ফেচ কণ্টুৰ কৰিম। ফেচ কণ্টুৰ সদায় কাণৰ যিটো আপৱাৰ্ড পৰ্শ্যন আছে সেই পৰ্শ্যনটো আপুনি ষ্টাৰ্ট কৰিব আৰু আপৱাৰ্ডৰ পৰা লোৱাৰলৈ কৰিব, তলৰ পৰা ওপৰলৈ কেতিয়াও কণ্টুৰ নকৰিব, বস্তুটো তেতিয়া ভালদৰে শ্বেপটো নবনিব। আৰু মই ফৰহেডটো কৰি লৈছোঁ কণ্টুৰ, কাৰণ মোৰ কপালখন অকণমান ডাঙৰ, আৰু তলৰ ছাইডটো কণ্টুৰ কৰি ল'ম ভালদৰে, তেতিয়া বিকজ মোৰ মুখখন ডাঙৰ, চ' কণ্টুৰ কৰিলে মুখখন এটা অভেল শ্বেপ দিব লাগিব। অভেল শ্বেপ দিয়াৰ কাৰণে ভালদৰে কণ্টুৰ কৰাটো বহুত জৰুৰী। এতিয়া মই ব্ৰঞ্জাৰ ইউজ কৰিছোঁ কণ্টুৰটো যাতে আৰু অলপ ডাৰ্ক হয়। কণ্টুৰ ছেট আপ কৰিবলৈ এতিয়া মই কাবুকি ব্ৰাছ লৈছোঁ, কাবুকি ব্ৰাছ লৈ ভালদৰে মই ব্লেণ্ড কৰি দিম। আপোনালোকে ব্লেণ্ডাৰে ব্লেণ্ড কৰিব পাৰে, যিহেতু চবৰে ওচৰত ব্ৰাছ এভেইলেবল নাথাকে তেতিয়া ব্লেণ্ডাৰে কৰিব। এতিয়া মই ক্ৰীম বেছ ব্লাছাৰ ইউজ কৰিছোঁ, আৰু ব্লাছ ইউজ কৰোঁতে সদায় মই এটা কথা মনত ৰাখিব, আপুনি স্মাইল কৰি থাকিব। তাৰপিছতে মই ছেটিং পাউডাৰ ইউজ কৰিছোঁ আণ্ডাৰ আই এৰিয়া আৰু যিবোৰ হাইলাইট এৰিয়া তাত মই পাউডাৰিং কৰিছোঁ। দেন মই ব্লাছ পাউডাৰ ইউজ কৰিছোঁ, পাউডাৰে মই ছেটিং কৰিলে ভালদৰে নেচাৰেল লুক এটা আহে। দেন মই এতিয়া হাইলাইটাৰ ইউজ কৰিছোঁ, যেনেকৈ এইটো চিকবন এৰিয়া, নোজ এৰিয়া, আপাৰ লিপছ, চিন এণ্ড ফৰহেড। এতিয়া মই লৱাৰ ৰাইট ছাইডো কৰিম, দুডাল ফ্লেট ব্ৰাছ ল'লোঁ সৰু, এতিয়া ব্ৰাউন শ্বেডটো ইউজ কৰিম ফাৰ্ষ্ট, আৰু ইয়াতো সেই আইব্ৰৰ দৰে একেটা প্ৰচেছ, আউটাৰ কৰ্নাৰ আছে সেইটো ডাৰ্ক কৰিব আৰু ইনাৰ কৰ্নাৰটো লাইট কৰিব। এতিয়া মই সৰু ফ্লেট ব্ৰাছডাল লৈছোঁ ব্লেক শ্বেডটো ইউজ কৰিবলৈ। লাষ্ট এণ্ডিং পাৰ্ট, এতিয়া মই লিপষ্টিক ইউজ কৰিম। লিপষ্টিক ইউজ কৰাৰ পাছত মোৰ আউটকামটো কেনেকুৱা আছে জনাব। এতিয়া মই আই শ্বেডোটো অলপ ডাৰ্ক কৰি ল'ম, ডাৰ্ক কৰাৰ পাছতে মই ড্ৰেছ আপ কৰিম, ড্ৰেছ আপ কৰি মেলি আৰু হেয়াৰটো অকণমান কাৰ্ল কৰি ল'ম। তাৰপিছত মোৰ লুকটো জনাব আপোনালোক কেনেকুৱা লাগিছে। চ' গাইজ মই ৰেডি, চুলিখিনি অকণমান কাৰ্ল কৰি দিলোঁ।
ভিডিঅ'টো চাই ভাল পালে দেন প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব